নমস্কাৰ, মই অন্য এটা ভিডিঅ'ৰ সৈতে স্বাগতম জনাইছো। আৰু কালি আমি লক্ষীমপুৰ আহি পালোহি। এতিয়া ওলাইছো অকণমান বজাৰলৈ বুলি আৰু লগতে মন্দিৰলৈ বুলি ভগৱানক ধন্যবাদটা দি আহোঁ, যিহেতুকে মানুহজন ভালে ভালে আহি পালেহি, লক্ষীমপুৰো পালেহি আৰু লগতে সুস্থও হ'ল। আৰু এইজনী হৈছে আমাৰ ঋদ্ধি মাইনা, ধুনীয়াকে বহি আহিছে। এতিয়া কিবাচোন বাৰু ব্লগটো কিমানখিনি কৰিব পাৰোঁ নাজানো, তথাপিও মন্দিৰৰ পৰা আহি আমি বজাৰত সোমালো আৰু ঘৰৰে দুটামান এনেকুৱা বস্তু আনিলো। কফি কাপ আনিলো, আলহী আনিলো, চামুচ আনিলো আৰু লগতে আমাৰ ঋদ্ধি মাইনাৰ কাৰণে ড্ৰেছ দুটামানো আনিলো। মুঠতে তাইৰ এনেকুৱা মানে কি ছোৱালী মানুহৰ এনেকুৱা ড্ৰেছবোৰ দেখিলে আৰু ৰ'বই পৰা নাযায়। ভাল ভাল ড্ৰেছ দেখিলে আনিবলৈ মন যায়, কিন্তু ইমানখিনিতো সম্ভৱ নহয়। তথাপিও নিজৰ সামৰ্থ্য অনুযায়ী যিমানখিনি পাৰোঁ আৰু আনো। যিহেতুকে এটা ঠাণ্ডা দিন, সেইকাৰণে এনেকুৱা ডাঙৰি ড্ৰেছ লৈ আহিলোঁ। দীঘল হাতৰ পেণ্ট চোলা খুবেই প্ৰয়োজন হয় যিহেতুকে ঠাণ্ডা দিন হয়। দিনতো পিন্ধাবলগীয়া হয়, ৰাতিও পিন্ধাবলগীয়া হয়, কাপোৰৰটো খুবেই প্ৰয়োজন হয়। আৰু লগতে চিংৰা দুটাও লৈ আহিলোঁ দুয়োটাই খাবলৈ চাহৰ লগত, যিহেতুকে ঠাণ্ডা দিন আৰু গৰম চিংৰা খাই বিৰাটেই ভাল লাগে। দেউতাই খোৱাবলৈ চেষ্টা কৰিছে। আজি হৈছে দেওবাৰ, অকণমান ওলাই আহিছোঁ এওঁৰ বন্ধু এজনৰ ঘৰলৈ। আৰু বন্ধুজনৰ মানে তেওঁৰো ছোৱালী এজনী আছে, আমাৰ ঋদ্ধি মাইনাৰ লগৰে। দুইজনীকে একলগ কৰাই দিওঁ কি কৰে, আৰু মনটো ভাল লাগে এনেকৈ ওলাই আহিলে। গতিকে গৈ থাকোঁ এতিয়া। ভয়ে কি এনেকৈ চাহ একাপ খাই ল'লো গৰম গৰম। ফুৰি কৰি আহিলোঁ, এতিয়া কাম উলিয়াই লৈছে। কাপোৰ বহুত আছে, কাপোৰ একদম দম দম হৈ হৈ আছে তাকে। সেইকাৰণে এতিয়া জাপিম, কাৰণ আমি এমাহ দিন ঘৰত নাছিলোৱে, যিহেতুকে ৰুমত নাছিলোৱে, ঘৰত আছিলোগে। সেইকাৰণে এতিয়া গোটেই কাপোৰবোৰ মানে খেলি মেলি হৈ আছে কাপোৰবোৰ। সেইকাৰণে কাপোৰবোৰ অলপ চিজিল কৰি লওঁ, দুয়ো বহিছোঁ। আৰু আমাৰ এতিয়া ঋদ্ধিয়ে খেলি আছে তাকে। এইবোৰ হৈছে কাপোৰৰ দম, পুৰা গোটেই বিচনাত মুঠতে কাপোৰে কাপোৰ, তাকে ঠিক কৰি আছো এতিয়া। জাপি থাকোঁতে আমাৰ দুয়োজনেৰে চকুত পৰিলে, এইটো যে দেখিছে, এইটো কণমানি ফ্ৰকটো আমাৰ ঋদ্ধি মাইনাৰ ফাৰ্ষ্ট ফ্ৰক। তাই ফ্ৰকৰ ভিতৰত মানে ফ্ৰকৰ ভিতৰত এইটো ফাৰ্ষ্ট ফ্ৰক ড্ৰেছ পিন্ধিছিলে। সেইটো থৈ দিম আৰু ধুনীয়াকৈ। আৰু ইমান মৰম লাগিছিলে তাইক সেইটো পিন্ধোতে, একদম তৃপ্তি আছিলে। ফটো যদি পাওঁ দিম বাৰু। এতিয়া কাপোৰ জাপি থাকোঁতে চকুত পৰিলে এই ফ্ৰকটো, সেইকাৰণে দেখুৱালোঁ ন। তুমি যে এইটো প্ৰথম পিন্ধিছিলা ফ্ৰক, এইটো তোমাৰ প্ৰথম ফ্ৰক আছিলে গম পোৱা, এইটো ফাৰ্ষ্ট ফ্ৰক তোমাৰ, তোমাৰ লাইফৰ এইটো ফাৰ্ষ্ট ফ্ৰক হয় দেই, আমি থৈ দিম ন। আৰু কামৰ অন্তত আমি এনেকৈ অকণমান চিজিল কৰি ল'লোঁ, ছোৱালীও শুই গ'ল ধুনীয়াকৈ। আৰু এতিয়া তাই শুই থাকোঁতে আমি ৰাতি এনেকৈ আৰু দুইটা লাগি মেলি ভাতো বনাওঁ। এয়া
এটা বাকেটত কাপোৰ থওঁ, এনেকৈ এটা বাকেটত এনেকৈ পিন্ধা কাপোৰ থওঁ। এনেকৈ ছিজিল কৰি পেলাই থ'লে আচলতে ভাল লাগে, মনটোও ভাল লাগে। আৰু এয়া মোৰ সামগ্ৰীবোৰ। ইয়াৰ পিছতে আমাৰ ৰীতি মাইনাৰ এটা ভাল লগা মুহূৰ্ত মানে ভিডিঅ' কৰি থৈছিলোঁ, আপোনালোকে চাওকচোন, খুব জমনি হয়। মামা ঔষধ খাব দেই, আমাৰ ছোৱালীয়ে ঔষধ খাব দেই, ঔষধ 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 কি হৈছে আকৌ? ভূত ভূ নহয়, ভূ নহয়, ঔষধ খোৱা। এয়া ঔষধ খালে মানে ভূ কৰে নেকি? আরে পম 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 আরে বুবু না ভূত না ভূত না আকো বেলা এ ভূত না ভূত না হয় ভূত না হয় কাটে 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 ও ও ও ও ও ও ও ও আ গোল মা গোল মা গোল আকৌ খাবা ঔষধ আকৌ খাবা।